নমস্কাৰ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিজেডি মোৰ ইউটিউব চেনেল বিজেডিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকসকলো আঁকোৱালি ল'ব আজি মোৰ ভিডিঅ'টো বাছি লৈছোঁ অসমটো দুহেজাৰ ঊনৈছৰ বাবে সাধাৰণ জ্ঞানৰ সম্পৰ্কে তেন্তে আহক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ আইন প্ৰণয়নৰ সৰ্বোচ্চ ক্ষমতা প্ৰদান কৰা হৈছে তলা চাইট অপশ্যন হ'ল কাৰ্যপালিকাক ৰাজ্যিক বিধানম্ডলক মন্ত্ৰী পৰিষদক সংসদক সুন্দৰ্তৰটো হৈছে ভাৰতবৰ্ষৰ আইন প্ৰণয়নৰ সৰ্বোচ্চ ক্ষমতা সংসদক প্ৰদান কৰা হৈছে দ্বিতীয় প্ৰশ্নটো হৈছে ৰাজ্যপাল হৈছে সোণৰ পিঞ্জৰাত বন্দী কৰি ৰখা চৰাইৰ নিচিনা কথাকাৰ কোনে কৈছিল তলা চাৰিটা অপশ্যন হ'ল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ডক্টৰ বি আৰ আম্বেদকাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সৰুজনী নাইডু শুদ্ধটোতো হৈছে সৰুজনী নাইডু তৃতীয় প্ৰশ্নটো হৈছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ মাজৰ সম্পৰ্ক অধ্যয়ন কৰিব পৰামৰ্শ আগবঢ়াবলৈ গঠন কৰা আয়োগৰ নাম হ'ল তলৰ চাৰিটা অপশ্যন হ'ল চাইমন কমিশ্যন কোঠাৰী কমিশ্যন মেটা কমিশ্যন চাৰ্কাৰিয়া কমিশ্যন সুদত্তৰটো হৈছে চাৰ্কাৰিয়া কমিশ্যন চতুৰ্থ প্ৰশ্নটো হৈছে জালৱানৱালা বাগৰ ঘটনাত তিঠাতে কিমানজন মৃত্যু হৈছিল চাৰিটা অপশ্যন হ'ল তিনিশ ঊনআআীজন চাৰিশজন এহেজাৰজন বাৰশজন শুদ্ধোত্তৰটো হৈছে তিনিশ ঊনআআশীজন পঞ্চম প্ৰশ্নটো হৈছে আহোম ৰজাৰ ৰাজসভা বহাগ ঘৰটোৰ নাম কি চাৰিটা অপশ্যন হ'ল চুলুংঘৰ চাংঘৰ সচংঘৰ ওপৰৰ এঠাও নহয় শুদ্ধটো হৈছে চোলুংঘৰ ছয় নম্বৰ প্ৰশ্নটো হ'ল আধুনিক যুগত মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা নিৰ্ধাৰণ কৰা হয় আইনৰ জৰিয়তে আলোচনাৰ মাধ্যমেৰে চুক্তিৰ জৰিয়তে ওপৰে এঠাও নহয় শুদ্ধটোৰটো হৈছে আইনৰ জৰিয়তে সাত নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনজন ব্যক্তিয়ে ঊনৈছশ ঊনৈছ চনত নাইট উপাধি লাভ কৰিছিল তলৰ চাৰিটা অপশ্যন হ'ল জেনেৰেল ডায়াৰ মহাত্মা গান্ধী চৰ্দাৰ পেটেল ৰবীন্দ্ৰনাথ ঠাকুৰ শুদ্ধত্তৰটো হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ আঠ নম্বৰ প্ৰশ্নটো হৈছে ঊনৈছশ বিয়াল্লিছ চনত ভাৰত ত্যাগ আন্দো গণ আন্দোলন হৈছিল ইয়াৰ মূল মন্ত্ৰ হ'ল বন্দে মাত্ৰম কৰিম আৰু মৰিম জয় হিন্দ কৰিম বা মৰিম শুদ্ধটো হৈছে কৰিম বা মৰিম ন নম্বৰ প্ৰশ্নটো হৈছে আইনৰ দ্বাৰা সমভাৱে ৰক্ষিত কথাষাৰ ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত লিপিবদ্ধ হৈছে চাৰিটা অপশ্যন হ'ল ঊনচ্ছেদ নং তেইছৰ পৰা চৌবিছত অনুচ্ছেদ নং তেৰ ঊনুচ্ছেদ নং ওঠৰৰ পৰা বিছত ঊনুচ্ছেদ নং চৌদৰ পৰা ষোল্ল সুদটোৰটো হৈছে ঊনুচ্ছেদ নং চৌদৰ পৰা ষোল্ল দহ নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনঠ শব্দ সংবিধানৰ বিয়াল্লিছত সংশোধনীৰ দ্বাৰা গ্ৰহণ কৰা নহয় সমাজবাদী ধৰ্ম নিৰপেক্ষতা ঐক্য আৰু সংহতি উদাৰতাবাদ শুদ্ধটোতো হৈছে উদাৰতাবাদ